বিৰোধীৰ পাছতে মুখ্যমন্ত্ৰীগৰাকীৰ এটা বিশেষ ভাষ্য আগবঢ়াম। জামিনত ওলাই যাব পৰাকৈ গ্ৰেপ্তাৰ নকৰো বুলি তেওঁ উজাক কৈছে। দুই তিনি মাহ জেলত থাকিব পৰাকৈ গ্ৰেপ্তাৰ কৰিম। সত্ৰৰ ভূমিক লৈ শ্বেৰমান আলীয়ে যি কথা কৈছিল তাৰ পাছতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। পোনপটীয়াকৈ তেওঁৰ ভাষ্য আগবঢ়াব বিচাৰিম। তেওঁ এৰেষ্ট হোৱাৰ লগে লগে তেওঁৰ জনপ্ৰিয়তাটো আকৌ এটা বাঢ়িলে। গতিকে পোষ্ট ভাঙি পেলোৱাটো আইনমতে কোনো নন বেলেবল কেছ নহয়। এৰেষ্ট কৰিলেও বেল দিব লাগিব। গতিকে মই এনেকুৱা কেছত তেওঁক এৰেষ্ট কৰিব লাগিব যাতে কেইদিনমানৰ কাৰণে ওলাই নাহে। নহ'লে এৰেষ্ট কৰিলে আকৌ ৰাতিপুৱাই বেল পাব, আপোনালোকে আকৌ লিখিব যে তেওঁ ৰাতিয়ে বেল পালে বুলি। গতিকে পোষ্ট ভাঙা কেছটোতো কোনো বহুত ডাঙৰ শাস্তি নাই, নন বেলেবল কেছো নহয়। আজি এৰেষ্ট কৰিলে ৰাতিপুৱাই ওলাই যাব। গতিকে যেতিয়া শ্বেৰমান আলীয়ে হওক বা এনেকুৱা যিমান মানুহ আছে তাক এনেকৈ এৰেষ্ট কৰিব লাগে, তেখেতক বা ব্যক্তিক এনেকৈ এৰেষ্ট কৰিব লাগে যে দুই তিনিমাহ ওলাই আহিব নোৱাৰে। এটা পোষ্ট ভাঙা কেছটোত এৰেষ্ট কৰিলেতো কালি ৰাতিপুৱাই ওলাই আহিব। তেতিয়া আকৌ কংগ্ৰেছে কৈ দিব যে এওঁৰ লগত বুজাবুজি আছে, কিবা আছে। গতিকে অকণমান তেওঁ যিটো কৈছে যে কোনোবাই এভিকশ্যন কৰিব মই নিদিওঁ, যেতিয়া পুলিচ এভিকশ্যন কৰিব যাব তেওঁ বাধা দিব, তেতিয়া গোচৰটো ভাল হ'ব। সুপাৰি চেণ্ডিকেটে এতিয়া কপনি তুলিছে।